কৃষ্ণ কৃষ্ণ রাম জয় জয় হে রাম কৃষ্ণ কৃষ্ণ রাম জয় জয় কৃষ্ণ কৃষ্ণ রাম জয় Oh,
Yeah.
Oh,
Thank you.
Oh,
Thank you.
Krishna. Oh, Hari Krishna. Krishna Hari Krishna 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 Mahabhaga Vasatutha Sundarasa Kaparama Mahata Dapapa Sestara Vage Kohidanta Hara Nahite Bhajanta Deva Krishna Tokala Vakala Parpe Suti Yatha Kaya Krishna Bhage সে গসাই কোন দিনা ধরিবে করাগে এ কুহমতে মনুষ্য নেড়াই প্রাণ হাত কৃষ্ণ প্রভু কটি যাও এন করে খাই থাক কৃষ্ণ পদে করে যিতু একান্ত ভকতি তার দণ্ডি বড় নাই জমরু ভকতি এতেকে সাধুৰ সঙ্গে কৃষ্ণ প্ৰভু মায়াময় বিষয় কুকত নমুদিও কুট গীত দ্বাৰাদি সপোনৰ প্ৰায় ইয়েতি কণে আছে দেখা এটি কণে নাই একে চৰে আঁকিলা যাই বাহাই একে চৰ লগত সহায়ক নহয় বৰ যিটো হৰিৰ অৰ্থে কৰে কৰ্ম নানা প্ৰাণ গৈল হ'ব সিটো তাহাঁত নাজানা ইষ্ট মিত্ৰ কুটুম্ব বন্ধু বৰ্গজন পশুজি বলিয়া নকৰিব দৰকণ কাষ্টজন থাকি দেশ মাটিত পৰিয়া খেন দেহা আপোনাৰ লাকি লাগিয়া কলি যুগে ভাৰত বহৰি কণৰ তনু কুটি কুটি জনমেও নাপাইবা হাতো কৈ একে পৰি হৰা নকাম মুখত নেৰিবা সদা ৰাম কৃষ্ণ তেবেকে কৰিবা ঘূৰ সংসাৰ নিশাৰ বোলা হৰি হৰি হওক পাত কহ ঘৰ হৰি